আজি বেছি মানুহ লগা কোয়েশ্চন থাকিব মই খ্ৰীষ্টান হৈ কিনে কেলে হোলি খেলিছে না বেছি মানুহ লগা কোয়েশ্চন থাকিব দেই এইটো কমেন্ট ছেকশ্যনত না উই আৰ हाय गाइस वेलकम बैक टू माय यूट्यूब चैनल। तो जैसे कि आप लोगों को पता है आज होली है, ये गाड़ी बहुत शोर मचाता है। जैसे कि आप लोगों को पता है आज होली है, तो डिमापुर का होली का कुछ त्यौहार आप लोगों को मैं दिखाने के लिए कोशिश करेगा। एक्चुअली मैं अभी हूँ मरुड़ीपट्टी में। मरुड़ीपट्टी में बहुत बड़ा मतलब यहाँ पर शॉप वगैरह लगाता है, तो इसके लिए मेरे पीछे नहीं देख सकता है आप लोग, होली का शॉप वगैरह लगा हुआ है। और ऑफिस भी गया था, ऑफिस आज सही आया था, तो इसके लिए जल्दी सॉल्व हो गया मेरा। हम लोगों का ऑफिस ना बंद हो गया क्योंकि इतना काम नहीं था ऑफिस में, तो इसलिए बंद हो गया है। तो अभी हाँ, मेरा दोस्त ऑफिस का स्टाफ भी है और मेरा सब्सक्राइबर भी है, तो उसने उसका घर पे इनवाइट किया है मेरे को खाना खाने के लिए, और अभी वहाँ पर जा रहे हैं। तो जाने से पहले मैं थोड़ा मरुड़ीपट्टी का थोड़ा व्यू आप लोगों को और शॉप वगैरह होली बहुत बढ़िया से मना रहा है वो दिखाने के लिए मन था। तो आप लोग देख सकते हैं मैंने दिखा दिया है पहले से आप लोगों को, और भी जाने के टाइम में दिखा देगा और दोस्त के घर पर जाकर खाना खाएगा, ठीक है, और वहाँ पर भी होली सेलिब्रेट करेगा, ठीक है गाइस। तो आप लोग होली का कुछ मैं वीडियो आप लोगों के साथ शेयर करने के लिए मन था दिमापुर नागालैंड से, तो आप लोग वीडियो एंजॉय कीजिए। और लास्ट वीडियो में भी आप लोगों ने बहुत सारा कमेंट्स किया था, मैं बहुत कमेंट्स पढ़ने के लिए पेंडिंग में है, आप लोग कमेंट्स कीजिए, ठीक है, हम कमेंट्स ज़रूर पढ़ता है और पढ़ के अच्छा लगता है। तो आप लोग जितना सा है उतना कमेंट्स कीजिए और वीडियो को लाइक कीजिए, और सब्सक्राइब नहीं किया सब्सक्राइब कीजिए नया आया है तो, ठीक है। तो ये है मरुड़ीपट्टी का लोग देख सकता है, ये खाना खाएगा, ठीक है गाइस। तो आप लोग वीडियो एंजॉय, इसी में मेरे को मोटो ब्लॉग करने के लिए मन था, तो ये मेरा मोटो ब्लॉग का ये टूट गया है दोनों ना, तो नहीं होगा मोटो ब्लॉग, तो इसीलिए मैं फ़ोन अभी ऐसे बना रहा है वीडियो। चलो भाई चलो, थैंक यू। और ये दोस्त तो बोला था ये है, ठीक है, रुपेश रुपेश ऐसे मिला था हम लोग। আজি বেছি মানুহ লগা কোয়েশ্চন থাকিব মই খ্ৰীষ্টান হৈ কিনে কেলে হোলি খেলিছে না, বেছি মানুহ লগা কোয়েশ্চন থাকিব দেই এইটো কমেন্ট ছেকশ্যনত না। উই আৰ ইণ্ডিয়ান, দেটছ ৱাই আই প্লে হোলি টুডে, মহান ইণ্ডিয়ান আছে সেইটো কাৰণে মই হোলি খেলিছে। আৰু মহিলা মনতে একো কিবা নাই, মই খ্ৰীষ্টান, মই মুছলিম, মই হিন্দু, মই একো কিবা নাই, এইটো কাৰণে মই আজি হোলি খেলিছে আৰু এনেই হোলি চেলিব্ৰেট কৰিছে। আৰু মই তাতে একো কিবা ক'বলৈ নাই, আৰু মই হোলি খেলি কিনে মই বেছি মই 4-5 ইয়াৰ্ছ পিছতে মই হোলি খেলি আছে, মই বেছি খুচি পাইছে। আৰু মহিলা ষ্টাফ খান থাকিছে, মহিলা ছাবস্ক্ৰাইবাৰ খান বি থাকিছে হোলি খেলা টাইমতে, মই ভিডিঅ' বনা নাই, মই ভিডিঅ' বনা নাই, হ'লে বি মই বেছি খুচি পাই কিনে মই হোলি খেলিছে। আজি লগা টপিকটো এইটোৱে থাকিছে, মই হোলি খেলিবলৈ মন থাকিছে, মই হোলি খেলিছে। আৰু মই লগা এইটো কাৰণ নে কি থাকিছে নাম মই পাহৰি যাইছে, তালা ঘৰতে মই ভাত খাইছে, আৰু মই এতিয়া ঘৰতে যাই আছে, আৰু ঘৰতে যাই কিনে ভিডিঅ' এডিট কৰিব, এডিচতে মই আপলোড কৰিব। এইটো হোলিলা ভিডিঅ' থাকিছে, জাষ্ট স্মল ভিডিঅ' থাকিছে হোলিলা ভিডিঅ'। উই আৰ ইণ্ডিয়ান, উই আৰ ইণ্ডিয়ান, ইয়াতে ইণ্ডিয়ান কোৱাটো মতলব চব আছে, হিন্দু মুছলিম খ্ৰীষ্টান চব মানুহ আছে। তো সেইটো কাৰণে মই আজি এইটো ভাৱনা কৰি কিনে মই হোলি খেলিছে, তাতে ৰখা একো কমেণ্ট ছেকশ্যনতে একো কিবা নিলিখিবি, জাষ্ট হেপী হোলি লিখিবি। আৰু আই ডোণ্ট কেয়াৰ এনিবডি মতলব কি লিখিবলৈ আছে, তখন মন আছে লিখিবলৈ কমেণ্ট ছেকশ্যনতে লিখিবি, মই একো কেয়াৰ নাই, মই একো তাতে একো ফিলিংছ নাই। মই এইটোৱে ক'ব, মই হোলি খেলিবলৈ মন যাইছে, মহিলা মন পৰা আজি খেলিবি কৈছে হোলি, মই খেলিছে এইটোৱে আছে। তাতে মানুহটো কি আছে, আজি আছে কালি নাই, হ'লে মই মোকান কি মেমৰি বনাই কিনে যাইছে, এইটোৱে মানুহ ইয়াত কৰিব, বাকী তুলা একো ইয়াত কৰিবলৈ নহয়। তো কি আছে, তো লেংচা পৰা আহিছে, লেংচা পৰাই যাব দুনিয়াৰ পৰা, তো দুনিয়াতে লেংচা পৰা আহিছে আমাৰ পেপাৰ লৈ টাইম দে, তো লেংচা পৰাই তই যাবলৈ আছে দেই মাটি দেনা, তাতে একো লৈ যাবলৈ নহয়। সেইটো কাৰণে মই আজি হোলি এনেই খেলিবলৈ মন যাইছে, হোলি মই খেলিছে, তাতে একো কিবা নাই, আৰু মই তাতে কিবা ক'বলৈ নাই দোকানকৈ। তো বেছিভাগ মানুহক কুৱেশ্যন কৰিবলৈ আছে, তই খ্ৰীষ্টান আছে, তই খ্ৰীষ্টান থাকি কিনে তই কেলে হোলি খেলিছে এনেকুৱা কুৱেশ্যন কৰিবলৈ আছে না, তো সেইটো কাৰণে মই আজি এনেই বনা লগা আছে। আৰু
তেনেকৈ কিবা নাই মই একো ক'বলৈ মন নাই দেই তো এইটোৱে আছে আৰু হেপী হোলী অল অফ ইউ ক'ত কাহা চে দেখ ৰে আপ লোক সবকো মেৰি তৰফ চে হেপী হোলী তো হোলী খেলাটো বেছিভাগ মানুহ ভাৱনা কৰি থাকিব মোকে ঘৰতে একো নক'ব মিলে আমাৰ পৰা মোকে না চুলি চব টানিবলৈ আছে ঘৰতে যাই কিনে ঘৰ পে যাকে না মেৰা মামী মেৰা বাল চব চিনে বালা হে বহুত ডাঁটনে বালা হে বাট মেৰে কো খেলনে কে লিয়ে মন থা খেল দিয়া মেনে হোলী বাস ওই হে কালাৰ হে সিৰ্ফ কালাৰ হে ইয়ে বাকী কুছ নহীঁ হে সিৰ্ফ কালাৰ হে ঠিক হে মতলব আপ লোক ভী খেলনে কে লিয়ে মন হে তো হোলী মে খেলো খেলনে কে লিয়ে মন নহীঁ হে তো মত খেলো ওই হে হাম ওই বলেগা অর কুছ বলনে কে লিয়ে মন নহীঁ হে আর বেশি মানুহ কৈ থাকিব এইটো হিন্দু মানুহ লগা আছে এনে কৈ থাকিব হলে ভী হোলী কোৱাটো মখান অফিচতে হলে ভী ছুটি পায় না অফিসতে হলে ভি ছুটি পায় স্কুলতে হলে ভি ছুটি পায় আর কলেজতে হলে ভি ছুটি পায় সব জায়গাতে হোলী কোৱাটো মতলব ছুটি পায় না মতলব ছুটি পাই গেলেতো মখান হোলী খেলিব লাগে এনেকাটো নহয় হলে ভি হোলী লা সেলিব্রেট মখান ছুটি পাওয়াতো সেলিব্রেট করব কারণে ছুটি দি আছে তো না গভর্নমেন্ট পড়া হোলীর কারণে এই কারণে মই উই আর ইন্ডিয়ান জাস্ট কালার এই গাঁও ধুলাব এই কালার যাই যাব দে তাতে একো কিবা কাহানি নাই খেলিব মন যাইছে মই খেলিছে এইটোৱে এইটোৱে ক'বলৈ মন থাকিছে আৰু আপুনি খান বি হোলী আহিছে ক'লে খেলিবলৈ মন যায় ক'লে হোলী খেলিবি চেলিব্ৰেট কৰিবি এইটোৱে আছে হোলী থেংক ইউ চ' মাছ পাৰ্ট অফ দ্য ডে চি ইউ চুন নেক্সট ব্লগ বা বাই পিচ আৰু কি লিখিবলৈ মন আছে কমেণ্ট ছেকশ্যনতে লিখিবি सूरज की किरण आने दे मेरे मिस अब चल जाने दे जो भी बीत ओ जगे ताने पे ताने दे उनकी सुने ना